নমস্কাৰ এই মুহূৰ্তত জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 জুন। আজিৰ দিনটোতে অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটা গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খবৰ ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ। এইবাৰ গো সুৰক্ষাৰ ক্ষেত্ৰত অধিক গুৰুত্ব আৰোপ হিমন্ত চৰকাৰৰ। গো সৰবৰাহৰ বাবে নিৰ্ধাৰণ কৰিছে নতুন নিয়ম। ৰাজ্য চৰকাৰে মুকলি কৰিলে ৱেব পৰ্টেল। প্ৰপত্ৰ পূৰণ কৰিহে সৰবৰাহ কৰিব পাৰিব গৰু। এই পদক্ষেপৰ দ্বাৰা উপকৃত হ'ব কৃষকসকল। স্পষ্ট আৰু কৃষকৰ প্ৰয়োজনীয়তা তাৰ লগতে বহিৰাজ্যলৈ সৰবৰাহৰ বাবে ল'ব লাগিব অনুমতি। পাৰ্মিট ফিজ হিচাপে প্ৰতিটো গৰুৰ বাবদ লোৱা হ'ব মাচুল। পোৱালি গৰুৰ ক্ষেত্ৰত 10 টকা আৰু ডাঙৰ গৰুৰ ক্ষেত্ৰত 20 টকা নিৰ্ধাৰণ কৰা হৈছে। ঘোষণা কৃষিমন্ত্ৰী অতুল বৰাৰ। এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় খবৰটোত আছে যে প্ৰচণ্ড বেগেৰে এফালৰ পৰা ধ্বংসলীলা চলাইছে বিপৰ্যয়। এটা ডাঙৰ খবৰ আমি জনাই গৈছো। সাগৰীয় ঘূৰ্ণীবতাহ বিপৰ্যয় তছনছ গুজৰাটৰ কেইবাটাও অঞ্চল। 125 কিলোমিটাৰ বেগেৰে আহিছে সাগৰীয় ঘূৰ্ণীবতাহ বিপৰ্যয়। এতিয়ালৈ বিপৰ্যয়ত আহত হৈছে 22 জন লোক। উপকূলীয় এলেকাৰ পৰা স্থানান্তৰ কৰা হৈছে প্ৰায় 1 লাখ লোকক। মোতায়েন কৰা হৈছে 15খন জাহাজ, 7খন এয়াৰক্ৰেফ্ট। সাগৰীয় ঘূৰ্ণী বিপৰ্যয়ৰ বাবে 9খন ৰাজ্যলৈ সতৰ্কতা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু গুজৰাট, কেৰালা, তামিলনাডু, কৰ্ণাটক, মহাৰাষ্ট্ৰ, গোৱা, দমন আৰু ডিউৰ লগতে দাদৰ আৰু নগৰ হাভেলী, ৰাজস্থানৰ কিছু অংশতো প্ৰভাৱ পৰিছে এই ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ। জনাইছো আমাৰ তৃতীয় খবৰটোত আছে অসমৰ 8খন কলেজক বিশ্ববিদ্যালয় উন্নীতকৰণৰ সিদ্ধান্ত বাতিল কৰিলে চৰকাৰে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সলনি কৰিলে এই সিদ্ধান্ত। বিশ্ববিদ্যালয় উন্নীতকৰণ কৰা নহয় সন্দিকৈ শিৱসাগৰ JB কলেজক। নগাঁও, কোকৰাঝাৰ, উত্তৰ লখিমপুৰ, বঙাইগাঁও কলেজক বিশ্ববিদ্যালয় উন্নতি কৰাৰ সিদ্ধান্ত বাতিল কৰিছে হিমন্ত চৰকাৰে। গুৰুচৰণ কলেজক বিশ্ববিদ্যালয় উন্নতি কৰাৰ সিদ্ধান্ত বাতিল কৰিলে শিক্ষা বিভাগে। আৰু বাজেটত কেইবাখনো কলেজক বিশ্ববিদ্যালয় উন্নতি কৰাৰ প্ৰস্তাৱ লৈছিল হিমন্ত চৰকাৰে, কিন্তু এই সিদ্ধান্ত বাতিল কৰা হৈছে। আমাৰ চতুৰ্থ খবৰটো এবাৰ জনাইছো জুনমনি ৰাভাৰ দুৰ্ঘটনাস্থলীত আৰম্ভ CBIৰ তদন্ত। এটা ডাঙৰ খবৰ আমি জনাই গৈছো অসমবাসীক। জুনমনি ৰাভাৰ মৃত্যুৰ ৰহস্য ভেদৰ বাবে সৰুভগীয়া দুৰ্ঘটনাস্থলীত CBIৰ সেই 8জনীয়া দলটো। দুৰ্ঘটনাস্থলীত CBIৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। CIDয়ে ফাদিল কৰিব নোৱাৰা মৃত্যুৰ ৰহস্য ফাদিল কৰিবলৈ উপস্থিত CBIৰ দলটো। তন্নকৈ জুনমনি ৰাভাৰ ঘটনাস্থলীত পৰিদৰ্শন CBIৰ দলৰ। আৰু DIG লাভলী কাটিয়াৰ নেতৃত্বত কলিয়াবৰত আৰম্ভ CBIৰ তদন্ত। জুনমনিৰ মৃত্যুৰ ৰহস্য তদন্ত কৰিবলৈ CBIক দায়িত্ব দিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কেইঘণ্টামানৰ ভিতৰত অতি ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ। 7খন জিলাত য়েলো এলাৰ্ট, 2খন জিলা গ্ৰীণ জোনত। ইতিমধ্যে আগন্তুক 5 দিন বতাহ, বৰষুণ, বজ্ৰপাতৰ পূৰ্ণ সম্ভাৱনা ৰাজ্যখনত। উজনিৰ পৰা নামনিলৈ অৰেঞ্জ এলাৰ্ট জাৰি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ। ধেমাজি, লখিমপুৰত অৰেঞ্জ এলাৰ্ট, ডিব্ৰুগড়ত য়েলো এলাৰ্ট, গ্ৰীণ জোনত আছে তিনিচুকীয়া। আৰু কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰিতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। বঙাইগাঁও, বৰপেটা, বজালি, দৰঙতো অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। অৰেঞ্জ এলাৰ্ট জাৰি ধুবুৰী, দক্ষিণ শালমাৰাতো লগতে নগাঁও, গোৱালপাৰা আৰু গুৱাহাটী মহানগৰীত য়েলো এলাৰ্ট জাৰি কৰা হৈছে। কাৰ্বি আংলং, হোজাই, ডিমা হাছাওতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আজি অসমৰ 15খন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আমাৰ শেষৰ খবৰটো দেশৰ মহিলাসকলৰ বাবে এক ভাল খবৰ। বিবাহিতা মহিলাৰ বাবে চৰকাৰৰ এই প্ৰচণ্ড আঁচনি। একাউণ্টত আহিব সম্পূৰ্ণ 5,000 টকা। সবিশেষ খবৰটো জনাই যাম, ভিডিঅ'খন সম্পূৰ্ণকৈ চাই থাকিব। মোদী চৰকাৰে কৃষক, ছাত্ৰ ছাত্ৰী আৰু মহিলাৰ বাবে বিভিন্ন আঁচনি চলাই আছে। প্ৰধানমন্ত্ৰী কিষাণৰ অধীনত চৰকাৰে প্ৰতি বছৰে কৃষকসকলক 6,000 টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰে। একেদৰে বিবাহিতা মহিলাৰ বাবেও চৰকাৰে চলাই আছে এক আঁচনি। দেশৰ মহিলাসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰে বহু
বিশেষ আঁচনি চলাই আহিছে। গৰ্ভৱতী মহিলাৰ বাবে মোদী চৰকাৰে আৰম্ভ কৰিছে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা। ইয়াত চৰকাৰে গৰ্ভৱতী মহিলাক সম্পূৰ্ণ 5,000 টকা দিয়ে। এই চৰকাৰী আঁচনিখনত গৰ্ভৱতী মহিলাক চৰকাৰৰ পৰা আৰ্থিক সাহায্য দিয়া হয়। এই আঁচনিৰ অধীনত মহিলাসকলক ধন দিয়া হয় যাতে সমগ্ৰ দেশতে জন্ম হোৱা শিশু নপৰে আৰু কোনো ধৰণৰ ৰোগত আক্ৰান্ত নহয়। এই কথা মনত ৰাখি এই আঁচনিখন আৰম্ভ কৰা হৈছে। আঁচনিখনৰ বিশেষত্ব কি সবিশেষ জানি লওক। কোৱা হৈছে যে গৰ্ভৱতী মহিলাৰ বয়স কমেও 19 বছৰ হ'ব লাগে। এই আঁচনিখনত আপুনি কেৱল অফলাইনত আবেদন কৰিব লাগিব, অনলাইন প্ৰক্ৰিয়া নহয়। এই আঁচনিখনৰ কিন্তু অফলাইন প্ৰক্ৰিয়া। কোৱা হৈছে চৰকাৰে 3 কিস্তিত 5,000 টকাৰ ধন হস্তান্তৰ কৰে। এই আঁচনিখন 2017 চনৰ 1 জানুৱাৰীৰ পৰা আৰম্ভ কৰা হৈছিল। টকা কেনেকৈ পাব সবিশেষ জানি লওক। হিতাধিকাৰী মহিলাগৰাকীয়ে 3 কিস্তিত আঁচনিৰ ধন লাভ কৰে। প্ৰথম কিস্তিৰ অধীনত 1,000 টকা, দ্বিতীয় কিস্তিৰ অধীনত 2,000 টকা আৰু তৃতীয় কিস্তিৰ অধীনত 2,000 টকা উপলব্ধ। এই ধন গৰ্ভৱতী মহিলাসকলৰ বেংক একাউণ্টত পোনপটীয়াকৈ ট্ৰেন্সফাৰ কৰা হয়। অফিচিয়েল ৱেবছাইট পৰীক্ষা কৰক। অফিচিয়েল ৱেবছাইটটো হৈছে এইটো। ৱেবছাইটটো হৈছে https://wcd.nic.in/schemes/প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাত যোগাযোগ কৰিব পাৰে। ইয়াত আপুনি আঁচনিৰ সকলো তথ্য লাভ কৰিব।